আমি বর্তমান শিবসাগরত উপস্থিত আছো ঐতিহাসিক শিবসাগরত জনতাই এবার জোরহাট লোকসভা সমষ্টিত বতাহ কেনেকুৱা দেখিছে তপন গগৈ নে গৌরব গগৈ পক্ষে আছে এই কথা টাইমেট গ্রাউন্ড জিরোর জড়িয়ে আমি জানার চেষ্টা করি স্টার সিমেন্ট টাইমেট গ্রাউন্ড জিরোয় অনুষ্ঠানের জড়িয়ে আজি শিবসাগর সমষ্টির ভোটারের মনের কথা আর জনতার মনের কথা জানার আমি চেষ্টা করি টাইমেট গ্রাউন্ড জিরোর দলে এবার যাত্রা করলে ঐতিহাসিক জোরহাট লোকসভা সমষ্টিল জোরহাটত এইবার নির্বাচনী বতাহ কেনেকুৱা কেন জোরহাটত এইবার দুই গগৈর মাজত নির্বাচনী যুঁজ কংগ্রেসের গৌরব গগৈ আর বিজেপির তপন গগৈ জোরদার চলিছে জোরহাট সমষ্টিত নির্বাচনী প্রচার কেতিয়াবা যদি গৌরব গগৈ শক্তি দেখাইছে আন কেতিয়াবা বিজেপি আর তপন গগৈ দেখাইছে শক্তি জোরহাটের জনতায় এইবার কাক বিচারিছে বর্তমানের সাংসদ তপন গগৈ নে গৌরব গগৈ আর সেই কথা জনার বাবে জোরহাটের জনতার সঙ্গে আমি কথা পাতিলো নির্বাচনের বতরত সমষ্টিয়ে সমষ্টিয়ে জিলায় জিলায় আমি বর্তমান সময় ভ্রমণ করে আছো আর এই মুহূর্তে আমি উপস্থিত হয়েছো শিবসাগরের উপস্থিত থাকা রংঘরের বাকরির সম্মুখতে আপনাদের দৃশ্যাংশ দেখিছে রংঘরের সমীপবর্তী যে অঞ্চলত জনতা আছে আমি জনতার সঙ্গে কথা পাতার চেষ্টা করি মনের ভাব চেষ্টা করি যে জোরহাটত জনতায় এই মুহূর্তে কিভাবে বক্তব্য রংঘরের বাকরির পর আমি লওয়ার চেষ্টা করছো এবার ইলেকশনক লো প্রচার চলি আছে কেনেকা দেখিছে পরিবেশ পরিবেশ ভালেই দেখিছো পিছত মুঠতে ভাল হলে হয় আর এটা ভাল দেখাটো নহয় ন পিছত ভাল দেখিব লাগে কিভাবে এবার যুজখন কেনেকুৱা হয় এফালে তপন গগৈ আছে এফালে এফালে আপনার গৌরব গগৈ আছে পরিবেশটো কেনেকুৱা মানে যুজখন কেনেকুৱা হব আপনাদের ধারণা কি আর প্রার্থীগুলি কেনেকুৱা হওয়াটো আপনাদের বিচার ভাল হওয়াটাই বিচার হেৰি লং কালে গেলে সকলো রাব নয় কিন্তু ভাল হলে ভাল লাগে নহয় জানো সকলে চলক আমাকো চলিব দিকত তেখেতসকলেও ভালকে চলক সেইটোহে লাগে দুইজনের মাজতে যিকোনো এজন দুইজনে ভালেই হ্যাঁ দুইজনের মাজত যোনজনে উঠে সেইজন আমার আপত্তি নাই নাই যোনে ভাল কাম করে তেও জিকিব তেও জিকিব জিকক আশীর্বাদও কইছো এজন ব্যক্তিক পাইছো রংঘর একেবারে সমীপতে প্রথমতে দাদা নির্বাচন আহি আছে নির্বাচনী প্রচার চলি আছে এবার কেনেকুৱা দেখিছে পরিবেশটো কেনেকুৱা শিবসাগর শিবসাগর পরিবেশটো ইলেকশনের হেৰি হয়ে আছে বাৰু প্রচার চলি আছে যুঁজখন কেনেকুৱা হব এফালে তপন গগৈ এফালে গৌরব গগৈ যুঁজখন এবার কেনেকুৱা হব আপনার মতে যুঁজখন তো দুইটাই সমানে দেখি আছো দুইজনে সমানে দুইটা বাতি সমানে দেখি আছো এটা কোনে হেৰি কৰিব পাৰে জিকিব পাৰে সেইটোৱে কথা দুইটা পার্টি তো পুরা যুঁজি আছে আপনার মাজত প্রচার চলাবলৈ আহিছে বিজেপি কংগ্রেস সকল আমার ওসলা এলাকা অহা নাই পার্টিজন ভাল হব লাগে কাম করব লাগে সেইটোৱে কথা কাম করলে রাইজে ভাল পাব রাইজর কাম করবেন তাই রাইজে ভাল পাব ইয়াতো উকিল গগৈ আছেই এটা এবার কাক দিয়ে এটা উকিল গগৈ যদি ভাল কাম করছে উকিল গগৈ দিব ভোট মানুষ ইলেকশন আহিছে ইলেকশনের প্রচার চলি আছে এবার কেনেকুৱা দেখিছে শিবসাগর পরিবেশটা কেনেকুৱা প্রচার কেনেকুৱা চলিছে ভাল দেখিছে ভালেই চলিছে ভালেই চলিছে হয় দুজন প্রার্থী আছে এজন গৌরব গগৈ কংগ্রেসের আর এপিনে আছে তপন কুমার গগৈ বিজেপির আপনার মানে যুঁজখন কেনেকুৱা হব দুইজনের মাজত যুঁজখন দুইজনের মাজত ভালেই হব ভালেই হব ভাল হবলে আশীর্বাদ করো রোজা আছে দুইজনে সমান যাওক বুঝছ না আর একটা কথা লঙ্কালে গেলে সব রাবণ হব তেতিয়া কাকো কোনো চোয়া চিতা নহব আর বুঝলে না এতিয়া আর মনত দি আছে আছে আর দিম আর যাকে নহয় কিন্তু মোর বোপাই হলেও মই সেখার কথা নকম যে মই কাক দিম সেইটোতো আপনার অধিকার সেইটো আপনার আমি সুধাও না সেইটো মই মই আপনাক সুধিব বিচাৰিছো প্রার্থীজন কেনেকুৱা হব লাগে যি দলরে হোক আর দলরে হোক ভাল হব লাগে গরিব দুখিয়াক চাব লাগে কাম কাজ করিব লাগে নয়নে বাৰু সমান মিলত থাকিব লাগিব সমানে চাব লাগিব সবকে হয় নহয় বোলে এইজন ডাঙর এইজন সরু এইজন চহকী এইজন দুখিয়া তেনেকে চালে নহব সবকে সমানে চাই যাব লাগিব যিজনে নহক হ্যাঁ তেনেকে চাব লাগিব কাম কাজবো করিব লাগিব তেতিয়া ভাল লাগিব আমার আর শিবসাগরের উন্নয়ন কেনেকুৱা হৈছে আপনার বিধায়ক এটা অখিল গগৈ বিগত সময় শিবসাগরের উন্নয়নটো কেনেকুৱা দেখিছে ভালেই দেখি আছো আমি বর্তা আছে বর্তা ওসব আহিব বিচার বর্তা একটাই প্রশ্ন সুদিছো কেনেকুৱা হব লাগে প্রার্থীজন আর দুইজনের মাজত যুঁজ হব নেকি যুঁজ দুইজনের ভিতরতে হব পার্টি যিজনে জিকে ভাল হব আর মানে জনতার কামটো করিব লাগে করিব লাগে এইটো কথা আপনার কিমান বয়স হল
মোৰ এতিয়া 72 হ'ল 72 হ'ল আপুনিটো হিবাগত দীঘলীয়া সময় দেখি আছে উন্নয়নৰ ছবিখন কেনেকুৱা সেইকাৰণে মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ কাৰণ নিৰ্বাচনত সকলো নেতা আহে ভূত বিচাৰে উন্নত ঠিকে আছে গণ্ডগোল হোৱা নাই সব চাউল হিচাপে পাইছে ইটো সিটো বস্তু আহি আছে একো নাটনি হোৱা নাই হা বেছি আৰু দাম অলপ ইফাল ইফাল হ'ব পাৰে নাটনি হোৱা নাই ঠিকে আছে চৰকাৰী আঁচনি পাই আছে পাই আছে এজন যুৱ ব্যৱসায়ী আছে স্বাৱলম্বিতাৰ সুন্দৰ প্ৰদৰ্শন কাম কৰি আছে মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ নিৰ্বাচনক লৈ প্ৰচাৰ চলি আছে এবাৰ বতৰটো শিৱসাগৰ কেনেকুৱা শিৱসাগৰ এইবাৰ বতৰটো ভালেই নিৰ্বাচনৰ তপন গগৈ ডাঙৰীয়াও আহিছে গৌৰৱ গগৈ ডাঙৰীয়াও আহিছে কিন্তু চৰকাৰখন এইবাৰ আগতকৈ ভাল হ'ব লাগে আৰু মূল্যবৃদ্ধি বহুত বাঢ়িছে চৰকাৰখনে যে মূল্যবৃদ্ধিটো কমাব লাগে তাকে আশা কৰোঁ আমি যুঁজখন কেনেকুৱা হ'ব তপন গগৈ বনাম গৌৰৱ গগৈৰ মাজত যুঁজখন শিৱসাগৰ যুঁজখন দুজনে ভালেই হ'ব কাৰণ দুয়োসকলৰ প্ৰাৰ্থী বহুত আছে শিৱসাগৰত এতিয়া সময়তহে গম পোৱা যাব কি হয় হয় গতিকে যথেষ্ট আকৰ্ষণীয় হ'ব যোৰহাট লোকসভা সমষ্টিত আৰু ইয়াৰ ৰংঘৰৰ বাকৰি দেখিছে আমি ইয়াত আছোঁ যিসকলে ব্যৱসায় কৰি নিজৰ জীৱিকা অৰ্জন কৰি আছে তেওঁলোকৰ মনৰ ভাৱ জনাৰ চেষ্টা কৰিছোঁ আৰু আমি আপোনালোকক অধিক মন্তব্য কিছু সময়ৰ পিছত আৰু সংখ্যক লোকৰ লগত আমি কথা পতাৰ চেষ্টা কৰিম শিৱসাগৰত আছোঁ যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গতৰ ভোটাৰৰ সৈতে কথা পাতিছোঁ দাদা আপোনাৰ কাষত আহিব বিচাৰিছোঁ নিৰ্বাচনী প্ৰচাৰ চলি আছে কংগ্ৰেছ বিজেপি সকলোৱে চলাইছে কেনেকুৱা দেখিছে প্ৰচাৰ এবাৰ শিৱসাগৰ শিৱসাগৰ প্ৰচাৰ ভালেই হৈছে আৰু হ'ব ভালেই হ'ব আৰু কিনো পুৰা চলি আছে সবফালে চাৰিওফালে প্ৰাৰ্থীজন কেনেকুৱা এইবাৰ তপন গগৈ বনাম গৌৰৱ গগৈ চলিছে যুঁজখন কেনেকুৱা হ'ব দুইজনৰ দুইজন ভালে হ'ব গগৈ গগৈ যুঁজ হৈছে এতিয়া দুই গগৈৰ মাজত কোনজন গগৈ এতিয়া পাৰ হয় এতিয়া সময়ত ক'ব সময়ে ক'ব হয় দুই গগৈৰ মাজত যুঁজ এইবাৰ হয় দুই মতা মহে যুঁজ হৈছে প্ৰাৰ্থীজন কেনেকুৱা হ'ব লাগে কিভাৱে প্ৰাৰ্থীজনটো অলপ ক'বলৈ গ'লে গৌৰৱ গগৈ হ'ব লাগে মোৰ হিচাপত আপোনাৰ গৌৰৱ হয় হয় আৰু আছে আমি কথা পাতিব চেষ্টা কৰিম যাত্ৰীসকলো আছে দূৰণিবতীয়া যাত্ৰালৈ তেওঁলোকে যাত্ৰা কৰে এবাৰ কেনেকুৱা দেখিছে নিৰ্বাচন ভালেই আছে এনে চলি আছে আৰু ধৰক এইটোতো আপোনাৰ পাব্লিকে যি কৰিব এইটো কৰিব হয় নহয় এইটো আমাৰ ওপৰত আমি ডিপেণ্ড কৰা মানে পাব্লিক মানে পাব্লিক কাক লৈ আনে এতিয়া পাব্লিকে জানে নাম কৈ কিন্তু লাভ নাই মানে জনতাই চব জনতাই জানে মানে সেইটো জনতাই যি কৰিব সেইটো কৰিব আৰু প্ৰাৰ্থীজন কেনেকুৱা হ'ব লাগে আপোনালোকৰ মতে এজন প্ৰাৰ্থী কেনেকুৱা হ'ব মানে সমাজৰ মানে উন্নতি হ'ব লাগে চবে চাকৰি পাব লাগে সেইবিলাকে কথা আৰু মানে মেইন কি মানে মেইন আপোনাৰ পজিটিভ থিংকিঙত মানে কামটো ভাল হ'ব লাগে মানে ইমানটোৱে কথা মানে মানে চবে প্ৰগ্ৰেছ হওক মানে মানে গাঁৱৰ প্ৰগ্ৰেছ হওক টাউনৰ প্ৰগ্ৰেছ হওক চাওক এতিয়া মানে পাব্লিকে কৰিব যুঁজটো মানে তপন গগৈ দাদা তেওঁ কৰিব নোৱাৰে আৰু আপোনাৰ কি নাম তেওঁ গৌৰৱ গগৈ তেওঁ কৰিব নোৱাৰে পাব্লিকে যি কৰিব কৰিব পাব্লিক কৰিব মানে মেইন মানে সেইটোৱে ভগৱানৰ আশীৰ্বাদ সেইটোৱে মানে যি পাব্লিকে যি কৰি দিব মানে যাক কাক আনে এতিয়া মানে তেওঁ কানিব মানে তেওঁ কানিব পাব্লিকে ক'ব পাৰিব ঠিক হয় আৰু মানুহ আছে মই কথা পাতিব চেষ্টা কৰিম সকলোৰে লগত আপোনাৰ কাষত আহিছোঁ নিৰ্বাচনী প্ৰচাৰ চলি আছে পূৰা প্ৰচাৰ চলাইছে শিৱসাগৰ পৰিৱেশটো কেনেকুৱা ভাল পূৰা ধুনীয়া প্ৰচাৰ চলি আছে দুজন গগৈৰ মাজত যুঁজ গৌৰৱ গগৈ তপন গগৈ যুঁজখন কেনেকুৱা হ'ব দুই গগৈৰ মাজত ঠিকে আছে ভাল হ'ব ভালে হ'ব আৰু প্ৰাৰ্থী কেনেকুৱা হ'ব লাগে ভাল হ'ব লাগে ভাল ভাল হ'ব লাগে হয় আপোনাৰ কাষত আহিছোঁ দুই গগৈৰ মাজত যুঁজ হৈছে শিৱসাগৰত পৰিৱেশটো কেনে নিৰ্বাচনী প্ৰচাৰটো কেনেকুৱা দেখিছে নিৰ্বাচনী প্ৰচাৰটো এতিয়া মইনো কেনেকৈ ক'ম এতিয়া কোনে খেলিছে কি কথা আমিতো তাৰ বিষয়ে ইমানো গম নাপাওঁ আমি গাড়ী মানুহে গাড়ী মানুহ হিচাপে দেখে প্ৰচাৰ চলাই আছে দুই গগৈ যুঁজখন কেনেকুৱা হ'ব বুলি যুঁজখনতো ভালেই হ'ব বাৰু আধা অংশতো খাই দিব নিচিনা লাগিছে গগৈয়ে শিৱসাগৰ সমষ্টি কোন গগৈ কোৱা নাই কোন গগৈ এতিয়া গৌৰৱ গগৈৰ কথাই কৈছোঁ আগুৱাই আছে আগুৱাই আছে বিভিন্নজনে মন্তব্য দিছে আমি কথা পতাৰ চেষ্টা কৰিম দাদা আপোনাৰ কাষত আহিব বিচাৰিছোঁ নিৰ্বাচনীক লৈ প্ৰচাৰ চলি আছে নিৰ্বাচনী প্ৰচাৰ চলি শিৱসাগৰত এইবাৰ কেনেকুৱা পৰিৱেশটো এতিয়াতো বৰ্তমান ভালে চলি আছে আগলৈ কি হয় গম পোৱা যাব আৰু গৌৰৱ গগৈ তপন গগৈ দুই গগৈৰ মাজত যুঁজ হৈছে কি ক'ব এইটোতো হ'বলগীয়া আছিলে হ'বই সেইটো আৰু জনতাই দেখিছে পাব্লিকে কি হৈছে কি নাই হোৱা আমি বিশেষ নাজানো গাড়ী মানুহ গাড়ী কামতে ব্যস্ত হৈ থাকোঁ তৃতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদী ডাঙৰীয়া দেশৰ প্ৰধানমন্ত্ৰী হ'ব যেন এটা অনুভৱ হৈছে আৰু দ্বিতীয় কথা এইটোৱেই যে লোকসভাৰ 543 আসনৰ ভিতৰত 543 যে শাসক পক্ষে পাব তেনেকুৱাও নহয় জেগাই জেগাই বিৰোধীয়েও আচলতে ভাল ফলাফল দেখুৱাব ইণ্ডিয়া এলায়েন্সেও ভাল ফলাফল দেখুৱাব পাৰিব আগৰবাৰৰ তুলনাত
আৰু সামগ্ৰিক প্ৰেক্ষাপটটো যদি আমি চাওঁ কিন্তু মোদী ডাঙৰীয়া তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। কাৰণ এইটোৱে যে বৰ্তমান সময়ত আচলতে আমি দেখিবলৈ পাইছোঁ যে বিৰোধী যিটো ইণ্ডিয়ান এলায়েন্স, তেওঁলোকে যিধৰণে আচলতে আগতে লৈ যাব লাগিছিল ইণ্ডিয়ান এলায়েন্সটো, সেইধৰণে নিব নোৱাৰিলে। কাৰণ শেহতীয়াভাৱে আমি দেখিছোঁ যে মমতা বেনাৰ্জী তাৰ পৰা আঁতৰি গুচি গ'ল, জেগাই জেগাই আপে নিজৰ নিজৰ কেণ্ডিডেট দিছে, য'ত কংগ্ৰেছৰো কেণ্ডিডেট আছে, সেইকাৰণে সুসংগঠিত হোৱা নাই আচলতে। আগতে তেওঁলোকে কৈছিলে যে আমি বিজেপি প্ৰাৰ্থীজনৰ বিপক্ষে এজনহে প্ৰাৰ্থী থিয় কৰাম, কিন্তু আমি প্ৰেক্ষাপথত দেখিলোঁ যে বহুকেইটা সমষ্টিত আচলতে ইণ্ডিয়ান এলায়েন্সৰ প্ৰাৰ্থী দুজন পৰিলক্ষিত হৈছে, আৰু এইটোৱে আচলতে বুথ বিভাজন কৰি পেলাই এন ডি এক জিকাত সহায় কৰিব। আৰু তৃতীয় কথা যে ইণ্ডিয়ান এলায়েন্সৰ প্ৰধানমন্ত্ৰীজনৰ প্ৰাৰ্থী প্ৰক্ষেপিত প্ৰাৰ্থীজন কোন হ'ব, আৰু নৰেন্দ্ৰ মোদীৰ যিটো ভাৱধাৰা সেই ভাৱধাৰাৰ লগত আচলতে বাকী ইণ্ডিয়ান এলায়েন্সৰ কোন মুখ্য প্ৰধানমন্ত্ৰী প্ৰাৰ্থী হ'ব সেইটো এতিয়ালৈকে নিশ্চিত নোহোৱাৰ ফলত আমি এন ডি এ যে তৃতীয়ভাৱে বাৰৰ বাবে চৰকাৰ গঠন কৰিব সেইটো নিশ্চিত। বৰ্তমান সময়ত এটা কথা আচলতে ক'বই লাগিব যে বিভিন্ন মানুহৰ লগত আমি কথা পাতি পেলাই এটা কথা গম পাইছোঁ যে সংসদত গৌৰৱ গগৈৰ ভূমিকাটোক আচলতে জহবে প্ৰশংসা কৰিছে। যুৱ প্ৰজন্ম মানে দুজনেই আপোনাৰ হৈ লওক যোগ্য বুলি বস্তু এনেকুৱা চেণ্ট্ৰেল গভৰ্ণমেণ্ট কোন হ'ব মেইন কথাটো ডিপেণ্ড কৰে তাৰ ওপৰত। গতিকে আমি চৰকাৰ সলনি কৰি কাক কৰিম, চৰকাৰ আপোনাৰ প্ৰাইম মিনিষ্টাৰ কাক পাতিম, পাতিবলৈতো এজনেই মানুহ আছে, তাৰ বাহিৰেতো এতিয়া কোন নাইকিয়া। গতিকে ইয়াত যদি আমি ভোটটো দিম আমাৰ ভোটটো লাগে যাব প্ৰাইম মিনিষ্টাৰ কোন হ'ব, এতিয়া প্ৰাইম মিনিষ্টাৰ প্ৰতিনিধি এজনে দেখিছোঁ আমি, বাকীতো আপোনাৰ ইণ্ডিয়া বুলি এটা গ্ৰুপ খুলিছে তাততো আপোনাৰ কোনো প্ৰাইম মিনিষ্টাৰ কেণ্ডিডেট নাইকিয়া। গতিকে যিজনৰ বিকাশৰ ভোট দেখিছোঁ, পৰিৱৰ্তনৰ ভোট দেখিছোঁ যিজনৰ মুখত, গতিকে তেওঁকে ভোটটো দিব লাগিব। ভোট আপোনাৰ তপন গগৈ বা গৌৰৱ গগৈ বুলি কথা নাইকিয়া, ভোটটো চেণ্ট্ৰেল গভৰ্ণমেণ্টত কোন আহিব, বিজেপি আহিব নে কংগ্ৰেছ আহিব, ইয়াত তপন গগৈ কি কৈ আছে, গৌৰৱ গগৈ কি কৈ আছে আমাৰ দৰকাৰ নাইকিয়া। এনেও ৰাইজৰ পইচাই কাম কৰে, তপন গগৈ ঘটি পেলাই পইচা নিদিয়ে আমাক, গগৈ ঘটি পেলাই পইচা নিদিয়ে আমাৰ জি এছ টি পইচাই আমাক কাম কৰে তেখেতসকলে। জনপ্ৰিয়তা কাৰ বেছি আৰম্ভ হৈছেহে এতিয়া, গতিকে পিকচাৰ অফি বাকীহে। এতিয়ালৈকে কাক দেখিছোঁ আপোনাৰ গৰু গগৈ সিদিনা ৰেলি কৰিছে, তপন গগৈ ঘূৰি ফুৰিছে, গতিকে ৰাইজে যাক বিচাৰে তেওঁলোকে দিব। সলনি হ'লে ভাল আৰু, এতিয়া আমি যদি আগতে এতিয়া অকণমান কিবা এটা দাম বেছি পাইছোঁ, কিবা এটা মূল্যবৃদ্ধি কিবা এটা বেছি, আকৌ এখন চৰকাৰলৈ ধৰক কিবা এটা কিজানি বেলেগ চেঞ্জেই হয়, সেই চেঞ্জিংটোৰ কাৰণে অকণমান চিন্তা এটা কৰোঁ কেতিয়াবা, সেইটোও নকৰা নহয়। কিন্তু এতিয়া হ'ব নহ'ব সেইটোতো আৰু ৰাইজৰ ওপৰতহে কথা। চৰকাৰ সলনি হোৱা নোহোৱাটো এইটো আমি কোৱাটো সঠিক নহ'ব। আমি জনামতে যিটো চৰকাৰে ভাল কাম কৰে চৰকাৰক আমি বিচাৰিব লাগে, চৰকাৰে আমাক বিচাৰিব নালাগে। চৰকাৰে যদি ভাল, বিজেপি চৰকাৰে যদি ভাল কাম কৰিছে তেতিয়া নিশ্চয় আমি বিজেপি চৰকাৰৰ পক্ষতে থাকিম, আৰু যদি বিজেপি চৰকাৰে বেয়া কাম কৰিছে তেতিয়া নিশ্চয় আমি কংগ্ৰেছৰ পক্ষতে থাকিম। আমি চৰকাৰ চেঞ্জ হোৱাটোহে বিচাৰিম, চৰকাৰে কাম কৰাৰ প্ৰতিহে ৰাইজে সজাগতা চাব। চৰকাৰটো এন ডি এ থাকিব বুলি আমি বিশ্বাসী, কাৰণ ৰাইজৰ যি দেখিছোঁ নিৰ্বাচনী আচলতে যি প্ৰচাৰ চলাই আছে প্ৰতিনিধিসকলে, যি মানে দেখি আছোঁ, দেখি পেলাই এনেকুৱা লাগিছে যে চৰকাৰখন এন ডি এ থাকিব। হয়তো কোনো কোনো সমষ্টিত বিৰোধী ঐক্যও দখল কৰিব আখন, কিন্তু চৰকাৰ এন ডি এ থাকিব বুলি আমি বিশ্বাসী। এতিয়া এনেই চাওক, আপুনি জনপ্ৰিয়তাৰ ক্ষেত্ৰত আমি চাওক এন ডি এ চৰকাৰে বহুত ভাল কাম কৰি আছে, ভাল কাম কৰি থাকিব, কৰি আহিব। আজি নিবনুৱা সংস্থাপন কিমান নিবনুৱাক চাকৰি দিলে আগতে 2000 চনত, বা আপুনি আগৰ আপুনি কংগ্ৰেছ চৰকাৰৰ দিনত যদি চাই কেইটা ল'ৰাইনো চাকৰি পাইছে। এতিয়াতো বিজেপি চৰকাৰত ল'ৰাই যথেষ্ট 1,00,000 চাকৰি পাইছে এবাৰ, মানে 96,000 এবাৰ সেইদিনাখনি এছেম্বলিত কৈছে 96,000 ইউথে চাকৰি পালে, 1,00,000 কমিটমেণ্ট কৰিছে, 4,000 এনেও পোষ্টিং হৈ যাব আকৌ। গতিকে এজ এ যদি নিবনুৱা সংস্থাপনটো বিচাৰোঁ আমি এন ডি এ চৰকাৰ বিচাৰোঁ। এন ডি এ চৰকাৰে এতিয়া ভাৰতৰ জনসাধাৰণক যিমানখিনি দিছে আৰু বিশেষকৈ অসমৰ যিমানখিনি উন্নয়ন কৰিছে সেইখিনি আমি কোনো এখন চৰকাৰৰ দিনতে আমি দেখা পোৱা নাছিলোঁ। সেইটো কাৰণে মই এন ডি এ চৰকাৰে বিচাৰোঁ। ক'বলৈ গ'লে যোৰহাটত গৌৰৱ গগৈ জনপ্ৰিয়তাটো বেছি, কিন্তু সামগ্ৰিকভাৱে গোটেই সমষ্টিটোত চালে তপন কুমাৰ গগৈ আগবাঢ়ি থকা যেন মোৰ অনুভৱ হয়। সেইটো মোৰ অৱশ্যে ব্যক্তিগত মতামত। ইউথসকল বৰ্তমান এন ডি এ ফালে আছে। এন ডি এ ইণ্ডিয়া এইবোৰ বুজি নাপাওঁ, আমি বুজি পাওঁ মানুহৰ আচলত যি সমস্যাৱলী আছে, সমস্যাৱলীবোৰ কোনে নাইকিয়া কৰিব পাৰিব। যোৰহাটৰ ছবিখন এতিয়াও স্পষ্ট হৈ পৰা নাই। কোনোবাই যদি কৈছে গৌৰৱ গগৈ এইবাৰ যথেষ্ট ভোট পাব, আন কোনোবাই কৈছে নৰেন্দ্ৰ মোদী আৰু বিজেপিৰ ঢৌৰ বাবে তপন গগৈ ওলাই যাব নিৰ্বাচনত। যোৰহাটৰ ভোটাৰে এইবাৰ কাৰ পক্ষত ভোট দিব সেয়া হ'ব লক্ষণীয়। যিসকলে এই প্ৰতিবেদন চাই আছে আপোনালোকেও কমেণ্ট কৰিব পাৰে, গৌৰৱ গগৈ নে তপন গগৈ আপোনালোকৰ মতে যোৰহাটত জয়ী হ'ব।
ভিডিও জাৰ্নেলিষ্ট নয়ন বৈশ্যৰ সহযোগত জিন্তু দেওধাই ফুকন আৰু জ্যোতিদীপ বৈশ্য, টাইম এইট, যোৰহাট। এইবাৰ নিৰ্বাচনত ভোটাৰৰ আশা কি, নেতাৰ পৰা কি আশা কৰিছে জনতাই, কি কি বিষয়ে আকৃষ্ট কৰিছে ভোটাৰক, চহৰ নগৰ গাঁৱে ভূঁয়ে জনতাৰ মনৰ কথা। ষ্টাৰ চিমেণ্ট, টাইম এইট, গ্ৰাউণ্ড জিৰ', পাৱাৰ্ড বাই ডেটা মেচিন।